প্রতিবাদ কৰিবলগা এটো কাৰণে হৈছে চাওক আজি এই ৰাস্তাখনৰ যি দুৰৱস্থা ইয়াত প্ৰায় 4-5 কো মানুহৰ বসতি স্থল ষ্টুডেন্ট আছে আপোনাৰ প্ৰায় 150 ষ্টুডেন্ট ইয়াৰ পৰা ডেইলি ওলায় আৰু যি ৰাস্তাৰ কণ্ডিচন ইয়াত গৰ্ভৱতী মহিলা তেনেকুৱা স্কুলৰ ষ্টুডেন্ট কোনো ধৰণৰ যাতায়াত ব্যৱস্থাৰ যি দুৰৱস্থা মানুহ ওলাবই নোৱাৰে ৰাতি এম্বুলেন্স মাতিলে এম্বুলেন্স নোসোমায় ভাড়া গাড়ী মাতিলে ভাড়া গাড়ী নোসোমায় কিন্তু ইয়াৰ আটাইতকৈ সবচে বেছি দুৰ্ভাগ্যজনক কথা এই ৱাৰ্ডতেই পঞ্চায়ত প্ৰেচিডেণ্ট পঞ্চায়ত প্ৰেচিডেণ্টৰ শিখাৰাণী দাস গিৰিয়াক তপন ধৰ তেখেতৰ ৱাৰ্ড আৰু এই ৱাৰ্ডৰ পৰাই তেখেতে জিকি গৈছে আজি চাওক তেখেত থকা অৱস্থাত এই দুৰৱস্থা মানুহক মেৰামতি হোৱা নাই আপোনালোকে এতিয়া দাবী কি কৰিব দাবী কৰিম বিশেষকৈতো মই হোজাই জিলাৰ ভাৰপ্ৰাপ্ত উপায়ুক্ত মহোদয়ক মই দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ অতি সোনকালে আমাৰ এই দুখীয়া নিচলা অঞ্চলৰ ৰাইজৰ সুবিধাৰ কাৰণে যাতায়াতৰ সুবিধাৰ কাৰণে যাতে সুদৃষ্টি দিয়ে আৰু মই পঞ্চায়ত প্ৰতিনিধিসকলকো মই বিনম্ৰভাৱে তেখেতসকলক দাবী জনাওঁ যে তেখেতসকলে যাতে এই ৰাস্তাটোৰ প্ৰতি অতি সোনকালে মেৰামতিৰ ব্যৱস্থা কৰি দিয়ে আমাৰ এইটো 36 নম্বৰ ঘাইপথৰ নেশ্যনেল হাইৱে যিটো ৰাস্তাৰ ওচৰতে যিটো অৱস্থা আজি দেখি আছোঁ আমাৰ এইটো এইটো পিছপিনে দেখাব নি অলপ নেশ্যনেল হাইৱেটো 36 নম্বৰ ঘাইপথৰ যিটো ৰাস্তাৰ অৱস্থা আজি খুবেই দুখজনক মই বাইক লগত আহিছোঁ মোৰ ভৰি পিনে চাক যেন তেন ওলাই আহিছোঁ ঘৰৰ পৰা আৰু এইটো ক্ষেত্ৰত আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কোনো দুখ নাই আমাৰ ওচৰৰে যিবিলাক ৱাৰ্ড মেম্বাৰ বা প্ৰেচিডেণ্টবিলাক আছে সিহঁতৰ ওপৰতে এইবিলাক দুখেৰে পৰিম বুলি ভাবোঁ আপোনাৰ দাবীটো কি আছে দাবীটো কি যিমান সোনকালে হয় ৰাস্তাটো 36 নম্বৰৰ ঘাইপথৰ একদম কাষৰে যোৱা ৰাস্তা এটা যিটো মানে বিৰাট দুখজনক কথা ৰাস্তাটো সোনকালে হৈ যাব লাগে আমাৰ ঠিককৈ দিব লাগে চৰকাৰ প্ৰশাসনে কোনো গুৰুত্ব নাইকিয়া হৈছে সিহঁতৰ কোনোবাই আহি খিয়াল নকৰে কিন্তু ইলেকশ্যনৰ সময়তে প্ৰত্যেকজন নেতা পালি নেতা আহি আমাৰ তাত ভোট বিচাৰে কিন্তু এইখিনি সিহঁতে টুলুঙা মন্তব্য দি যায় মানে আমাক যে এইখিনি পৰিৱৰ্তন সমস্যা আমাৰ পোৱালিকেইটা ওলাব নোৱাৰে ৰাস্তাইদি গোটেই বোকা পানী বাৰিষাত এনেও এজাক বৰষুণতে বোকা হৈ থাকে পোৱালি আমি কোলাত নি দাঙি উঠাই দিব লাগে ৰাস্তাত তাও তেনেকুৱা অৱস্থা ল'ৰা ছোৱালীটো তেনেকৈ এইবিলাকতো বোকা একেবাৰে লুটি পুতি আমি বুকিনি উঠাই দিব লগা হয় নাইকিয়া হৈছে আমাৰ ফালে